নমস্কার। এই মুহূর্তত আহি পৰিছে খণ্ডিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 23 ফেব্ৰুৱাৰী আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। দৰ্শকসকল, আপোনালোকৰ বাবে খণ্ডিয়াত কেইটামান গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ, কেইটামান ভয়ংকৰ খবৰ এইটো মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছোঁ। এটা চাঞ্চল্যকৰ হত্যাকাণ্ড সংঘটিত হৈছে। বস্তাত ভৰাই পেলাই থৈ গৈছে এটা মৃতদেহ। সবিশেষ তথ্য জনাইছোঁ আপোনালোকক। এটা চাঞ্চল্যকৰ হত্যাকাণ্ডই জোকাৰি গৈছে ৰূপহী ঘাট। এই ৰূপহী ঘাটত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। বস্তাত ভৰাই দুৰ্বৃত্তই পেলাই থৈ গৈছে এটা মৃতদেহ, আৰু ৰূপহী ঘাটৰ লৰিৰ মুখত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। অচিনাক্ত মৃতদেহ উদ্ধাৰক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে, আৰু ঘটনাস্থলীত কাৱৈ মাৰি আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে উচিত তদন্ত। দৰ্শকসকল, এই মুহূৰ্তত লৈ আহিছোঁ আন এটা ভয়ংকৰ খবৰ, কিয়নো এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে। জীৱন্তে বাইকসহ অগ্নিদগ্ধ হৈছে এজন লোকৰ। এই ঘটনা কেনেকৈ সংঘটিত হৈছে আপোনালোকক জনাই আছোঁ। এক ভয়ংকৰ পথ দুৰ্ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্যখন। ভয়ংকৰ দুৰ্ঘটনাত বাইকসহ জীৱন্তে অগ্নিদগ্ধ হৈছে এজন লোকৰ, আৰু বোকাখাটৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। থিতাতে মৃত্যুক সাৱটি লৈছে দুজনকৈ লোকে। এই ভয়ংকৰ দুৰ্ঘটনাত থিতাতে দুজনকৈ লোকৰ প্ৰাণ গৈছে। এখন পালচাৰ আৰু বলেৰ' পিকআপৰ বাহনৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে, আৰু বাইকসহ জ্বলি ভস্মীভূত হৈছে এজন লোক। মৃত হোৱা এজনৰ নাম ঢেকীয়াজুলিৰ বিজয় বাহাদুৰ ছেত্ৰী বুলি ইতিমধ্যে জানিব পৰা গৈছে, আৰু আনজনৰ নাম ডিমাপুৰৰ বিজয় লামা। অৰুণাচলৰ পৰা নগাঁও অভিমুখে আহি থকা বলেৰ' পিকআপখনৰ লগত মুখামুখি সংঘৰ্ষ হৈছে, আৰু মুখামুখি সংঘৰ্ষৰ ফলত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, আৰু লগে লগে জানিব পৰা গৈছে জীৱন্তে অগ্নিদগ্ধ হৈছে এজন লোকৰ। দৰ্শকসকল, এইকেইটাই আছিল আজি সন্ধিয়াৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ, আৰু এনেধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব।